এওঁলোক আধুনিক ঝাড়ুৱালা, আৰু এওঁলোককে কয় গ্লেমাৰাছ ঝাড়ুৱালা। 4 বছৰৰ আগতে জন্ম হৈছিল এইসকল ঝাড়ুৱালাৰ। আৰম্ভণিতে এওঁলোকো আছিল, পিছে এতিয়া সেইদিন গ'ল, এতিয়া ঝাড়ু মাথো এওঁলোকেহে ধৰে। আজি সেই ঝাড়ু ধৰাৰ দিন। শনিবাৰৰ পৰা আৰম্ভ হ'ল স্বচ্ছ ভাৰত অভিযান মিছন। শনিবাৰে স্বচ্ছতা হি সেৱা অভিযানৰ শুভাৰম্ভ কৰি নৰেন্দ্ৰ মোদীয়ে এপযোগে ৰাষ্ট্ৰক সম্বোধন কৰে। বেলতলাৰ স্বচ্ছ অভিযানৰ অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস, ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক অৰুণ সিং আৰু বিজেপি নেতৃবৃন্দ। হাতত ঝাড়ু লৈ মুখ্যমন্ত্ৰীৰ চাফাই, পাছে পাছে ৰঞ্জিত দাস। প্ৰতিখন ৰেল প্লেটফৰ্ম কাৰ্যালয়ৰ লগতে প্ৰতিটো স্থান স্বচ্ছ কৰি ৰখাৰ সংকল্পৰে মালিগাঁৱৰ কামাখ্যা জাংচন আৰু লামডিঙত আয়োজন কৰা হয় এই অনুষ্ঠানৰ। লামডিঙত কলনী কলনী ঘূৰি চবকে মেছেজ দিব বিচাৰিছোঁ যাতে আপোনালোকে নিজৰ সৰু যিটো ঠাইত থাকে সেইটো ঠাইৰ ওচৰ পাছৰ যদি চাফা ৰাখে গোটেই চহৰটো চাফা থাকিব। পিছে হাতত ঝাড়ু লৈ চাফা ৰাস্তাকে চাফা কৰিবলৈ লোৱা একাংশৰ এনে মানসিকতা সলনি নহ'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ স্বচ্ছ ভাৰতৰ সপোন সঁচা অৰ্থত ফলিয়াবনে? ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ,